সো খবৰ কেনেকুৱা? বহুত গৰম পৰিছে ন? আজি আমি লৈ আহিছোঁ কিছুমান এনেকুৱা টেলেণ্ট যোনবোৰ লুকাই আছিলে, নাজানো ক'ত আছিলে, কিন্তু আজি আমি বিচাৰি উলিয়াইছোঁ কিছুমান এনেকুৱা টেলেণ্ট যোনবোৰ আপোনালোকে চোৱাৰ যোগ্য। আৰু এওঁলোক যোৱাৰ যোগ্য আসাম গড টেলেণ্ট, নৰ্থ ইষ্ট গড টেলেণ্ট, ইণ্ডিয়া গড টেলেণ্টত। চ' চাওঁ আহকচোন ইহঁতৰ প্ৰস্তুতি কেনেকুৱা চলিছে। হুকুমল তোমাৰ দুগালেৰে খালে ঐ খালে মোৰ কলিজা, ঐ জানই জানানে নাজানা খাব নোৱাৰো। ইয়াৰলৈকেতো ঠিকে আছিলে, কিন্তু ইয়াৰ পাছত তাৰ স্পীড এনেকুৱা বাঢ়িলে যে তাৰ পুকুৰত কোনোবাই ৰকেট লগাই দিছে। একচুৱেলি তাৰ হাগা লাগিছিল দেই, বেয়া নাপাব। ৱাহ ৱাহ ৱাহ, কি সুন্দৰ গীত পৰিৱেশন! এনেকুৱা গানটো আজিলৈকে চাগে ঢিনচাক পূজায়ো গোৱা নাছিলে। মই ভাবাই নাছিলো যে আমাৰ অসমতো এনেকুৱা ঢিনচাক বয় থাকিব। চ' গাইজ, ইয়াৰ কাৰণেতো এটা হাত চাপৰি বনেই ন, দিয়ক এটা। হ'ব হ'ব, আৰু নালাগে, যথেষ্ট। ৱাও, তামাম এণ্ট্ৰিচোন, আকৌ এবাৰ চাম। দেখাত হয়তো লাগিব পাৰে যে এইটো এটা ভূতৰ ফিল্মৰ ছেট হয়, কিন্তু এইটো বিলিভ কৰক অসমীয়া গানৰে ছেট। এওঁলোকে এটা ভিডিঅ' মেকিং কৰিছে, এয়াই আমাৰ টেলেণ্ট। চিনটো চাই এনেকুৱা লাগিছে যে তাৰ জোৰছে হাগা লাগিছে আৰু সি হাগিবলৈ জেগা বিচাৰি পোৱা নাই। সিহঁতে ভৰি দি ঝাৰু মৰা নাই, সিহঁতে একজেক্টলি ডান্সৰ ষ্টেপে কৰিছে। প্লিজ ভুল নুবুজিব হা। ইস দেশ কো ইয়ে হুয়া ক্যা, কহীঁ পাগল হে তো কহীঁ তার সিঙ্গা। এই ষ্টেপটো কিন্তু তামাম দিছে, এনেকুৱা লাগিছে যে কাৰেণ্টে শ্বৰ্ট মাৰিছে আৰু সি ইউনো হিলি আছে জাষ্ট। বাদ বাকী বাদ দিয়ক, ইহঁতৰ লোকেশ্যন চাওক, ইমান মানে ইউনিক জেগাত শ্বুট কৰিছে গানবোৰ, মানে নক'ব আৰু। ক'ত আছিলা, ক'ত তোমালোক ইমান দিনৰ পৰা আছিলা, ক'ত? মই পোৱা নাই কিয় আগত তোমালোকক? তোমালোকৰ গাত সঁচাকেই টেলেণ্ট আছে ইয়াৰ। এই ফুলপাহ ক'ত পালা? দেখিবলৈতো পাটৰ নিচিনা লাগিছে, বাট তোমালোক মানে নক'বা, ইউনিক ইউনিক। কিবা নতুনত্ব আনিব বিচাৰিছে তোমালোকে, চব ভাল লাগিছে। তোমালোকক মই এনেই দেখুৱা নাই ইয়াত। ঐ, মোৰ হাগা লাগিছে, মোৰ হাগা লাগিছে, মোৰো লাগিছে, মোৰো লাগিছে। ঐ, মোৰ বেছিকৈ লাগিছে। ৰেমো ছাৰ, প্ৰভু দেৱা ছাৰ, এওঁলোক কোন কোন তোমালোকৰ সন্মুখত? কোনোৱে নহয়, মই কিন্তু তোমালোকৰ পৰাই ট্ৰেইনিং ল'ম, প্ৰেক্টিচ কৰিম। তোমালোকৰ নিচিনা মই কৰিবতো নোৱাৰিম, কিন্তু চেষ্টা কৰিম। প্লিজ মোক শিকাবা, আজিৰ পৰা তোমালোকে মোৰ গুৰু। সিহঁতে ইমান ফূৰ্তি আৰু কিয় ইমান জঁপিয়াব পাৰিছে জানেনে? ফাইনেলি সিহঁতে হাগিবলৈ জেগা পালে আৰু হাগিলে। গাইজ, আজিলৈ ইমানেই, আকৌ আহিম নতুন ভিডিঅ' লৈ পেলাই। তেতিয়ালৈকে ৱেইট কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তে প্লিজ ছাবস্ক্ৰাইব কৰক। তলতে চাওক, তলতে এই বাটনটো পাব, আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে এটা ঘণ্টি আহিব, ঘণ্টিটো প্ৰেছ কৰি দিয়ক যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ ফাৰ্ষ্ট ফাৰ্ষ্ট চাব পাৰে। থেংকছ ফৰ ৱাচিং, কিপ ছাপোৰ্ট।